মৰ্মিতাকো মই অনুৰোধ জনাইছোঁ তাইও যেন ষ্টেজত আহে A big round of applause for Mormita also. কামৰ কথাও কৈ দিওঁ সিনেমা আমাৰ কেইবাখনো আহি আছে আমাৰ নেক্সট বিগ ৰিলিজ হ'ব পথ উপপথ সেইখন ৰিলিজ আমি মে মাহৰ ভিতৰত আমি কৰিম আপোনালোক সবকে অনুৰোধ জনাইছোঁ আপোনালোকে যেন সিনেমাটো চাই পথ উপপথ চাবলৈ ওলাই আহিব ডক্টৰ বেজবৰুৱা যি ধৰণে সঁহাৰি দিছিলে স্বৰ্গৰত যি ধৰণে সঁহাৰি দিছিলে একে সঁহাৰি যেন আমি পথ উপপথতো পাওঁ এতিয়া মই জুবিনক দুই এষাৰ ক'বলৈ অনুৰোধ জনাম মৰ্মিতাৰ লগত দুই লাইন গান গালেও বেয়া নাপাওঁ আমি তাই মাজতে এদিন ষ্টুডিঅ'ত মোক লগ কৰিছিলে আহি আৰু কোনোবা কিবা কিবি কৈ আছে তাইৰ বিষয়ে গতিকে এইবোৰ পাতা নিদিলে হ'ল গান গাই থাকিলে হ'ল কথাটো হ'ল সেইটো চ' এতিয়া মই বেংগলত গান গাওঁ মই বম্বেত গান গাওঁ ইয়াতো গাওঁ গতিকে আৰ্টিষ্টৰ কোনো ডেফিনিট লোকেশ্যন নাথাকে আচলতে গতিকে আৰ্টিষ্টে সকলো জেগাত কাম কৰিব পাৰে সকলো জেগাত এক্টিং কৰিব পাৰে গান গাব পাৰে না ডান্স কৰিব পাৰে চ' ইটছ এ বিগ ইণ্ডাষ্ট্ৰী সকলোৱে একেলগে থাকক একেলগে কাম কৰি যাওক সেইটোৱে বিচাৰোঁ মোৰ আশীৰ্বাদ আছে থেংক ইউ আমি মৰ্মিতাকে দুই লাইন গাব দিওঁ জুবিনৰ গান জুবিনৰ সন্মুখত এইটো সম্ভৱ নহয় দাদা তুমি এখানে কি করে গাই হ্যাঁ আচ্ছা ভলিউমটো অলপ বঢ়াই দিওঁ সাউন্ড মনিটৰ সাউন্ডটো দিওঁ অকল ভোকেল অলপ বঢ়াই দিওঁ আৰু অলপমান ৰিভাৰ্ব দিয়ক অলপ हाँ দুচকুতে তোমাৰ চালে সপোনা তৰি দি থক নামে চুব খুজিলে মোৰ দুহাতে দি থকা